নমস্কাৰ আজি কচু আৰু মাছৰ আঞ্জাৰ ৰেচিপি এটা লৈ আহিছোঁ কচু তিনিটা লৈ বাকলিখিনি গুচাই ল'লোঁ আৰু ধুই লোৱা পিছত কাটি ল'লোঁ এইখিনি কুকাৰত দি সিজাই ল'ম তাৰ কাৰণে কচুৰ টুকুৰাবোৰ কুকাৰত দি ল'লোঁ 1 কাপ পানী আধা চামুচ হালধি আৰু নিমখ দিছোঁ লগতে অলপ টেঙা লাগিবলৈ শুকাই লোৱা 3 টুকুৰা থেকেৰা 20 মিনিটমান পানীত তিয়াই ৰাখিছিলোঁ সেইখিনিও লগতে দি দিছোঁ তাৰ পাছত কুকাৰৰ ঢাকনিখন বন্ধ কৰি লৈ 3টা চিটি মৰালৈকে মাছখিনি ভাজি ল'ম মাছখিনি ভাজিবলৈ প্ৰথমতে হালধি আৰু নিমখ দি ভালকৈ সানি ল'লোঁ এতিয়া কেৰাহী এখন গৰম কৰি তেলখিনি গৰম হোৱা পিছত মাছখিনি দি ভাজি ল'লোঁ এনেকৈ গোটেইখিনি মাছ ভাজি লোৱাৰ পিছত আন এখন কেৰাহী লৈ কেৰাহীখন গৰম হ'বলৈ দিলোঁ আৰু তেল ঢালি দিছোঁ তাৰ পাছত তাত আধা চামুচ জিৰা আধা চামুচ কালজিৰা দি কুকাৰত বইল কৰা কচুখিনি ঢালি দিলোঁ দুটা কেঁচা জলকীয়া ফালি দিয়া পাছত আঞ্জাখন ডাঠ হ'বলৈ কচুখিনি অলপ ভাঙি দিছোঁ তাৰ পাছত 1 বাটি পানী আৰু জোখমতে নিমখ দি আঞ্জাখন 7 মিনিটমান মিডিয়াম ফ্লেমত উতলিবলৈ দিলোঁ তাৰ পিছত তাত ভজা মাছখিনি দি পুনৰ 5 মিনিট উতলাই লোৱা পিছত ধনিয়া পাত দি গেছটো নমাই ল'লোঁ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব